নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ অন্য এক নতুন ভিডিঅ'লৈ মই ইফতিকাৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে 31 আগষ্ট আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম খবৰটি এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে এক ভয়ংকৰ, এক চাঞ্চল্যকৰ নাও দুৰ্ঘটনা। এই মুহূৰ্তৰ এক চাঞ্চল্যকৰ খবৰ, ভয়ংকৰ নাও দুৰ্ঘটনাত পতিত হৈ যাত্ৰীবাহী এখন নাও। শদিয়াৰ অমৰপুৰৰ দিবাং নদীত সংঘটিত হৈছে এই ভয়ংকৰ, এই ভয়াৱহ নাও দুৰ্ঘটনাটো। 38জন যাত্ৰী কঢ়িয়াই নিয়া এই নাওখনত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা। অমৰপুৰ দিশৰ পৰা চপাক হোৱা দিশলৈ গৈ থকা অৱস্থাতেই সংঘটিত হৈছে এই দুৰ্ঘটনাটো। বৰ্তমান যাত্ৰীসকলক সুকলমে উদ্ধাৰ কৰা হৈছে। দিবাঙত ডুব গৈছে এখন চাৰিচকীয়া বাহন আৰু দুখন দুচকীয়া বাহন। পানীৰ তলত থকা কাঠৰ মূৰত খুন্দা মৰাৰ ফলতেই সংঘটিত হৈছে এই চাঞ্চল্যকৰ দুৰ্ঘটনাটো। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ তথা এটা জানিবলগীয়া খবৰ, কিয়নো এতিয়াৰে পৰা বিদ্যালয়সমূহত বন্ধক লৈ এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। এই মুহূৰ্তত জনাইছোঁ, দুৰ্গা পূজা দীপাৱলীত খোলা থাকিব বিদ্যালয়সমূহ। এতিয়াৰে পৰা ছট পূজাৰ সময়তো বিদ্যালয় খোলা থাকিব। দুৰ্গা পূজা, দীপাৱলী, ছট পূজা, ৰাখী বন্ধনৰ এই বন্ধসমূহ প্ৰত্যাহাৰ কৰা হৈছে। বিহাৰৰ শিক্ষা বিভাগে জাৰি কৰিছে এই বিশেষ নিৰ্দেশনা। বিদ্যালয়সমূহৰ 14টা ছুটি বাতিল কৰিলে শিক্ষা বিভাগে। শিক্ষাৰ্থীসকলৰ হিতৰ কথা ভাবিয়েই এই সিদ্ধান্ত বুলি মন্তব্য শিক্ষা বিভাগৰ। এই নিৰ্দেশনাৰ পাছতেই শিক্ষা বিভাগৰ প্ৰতি জাঙোৰ খাই উঠিছে শিক্ষক সমাজ। নিৰ্দেশনা প্ৰত্যাহাৰ নকৰিলে তীব্ৰ আন্দোলনৰ ভাবুকি ভাবুকি দিছে শিক্ষকসকলে। দুৰ্গা পূজা, দীপাৱলীত এতিয়া খোলা থাকিব বিদ্যালয়সমূহ। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত মাহেকত 2000কৈ টকা দিয়াৰ যি প্ৰতিশ্ৰুতি আছিল ৰাহুল গান্ধীৰ, সেই প্ৰতিশ্ৰুতি এতিয়া আখৰে আখৰে পালন হোৱা দেখিবলৈ পোৱা গৈছে। কিয়নো আজিৰে পৰা আৰম্ভ কৰা হৈছে সেই 2000 টকীয়া মহিলাসকলক প্ৰদান কৰাৰ প্ৰক্ৰিয়া আৰম্ভৰ দিন। এই মুহূৰ্তত জনাইছোঁ এটা ভাল খবৰ, নিৰ্বাচনী সভাত ৰাহুল গান্ধীয়ে দিয়া প্ৰতিশ্ৰুতি পালন কৰিলে দিয়া কংগ্ৰেছে। আজিৰে পৰা প্ৰতিগৰাকী মহিলাই লাভ কৰিব মাহিলী 2000কৈ টকা। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, আজিৰে পৰা প্ৰতিগৰাকী মহিলাই মাহিলী লাভ কৰিব 2000কৈ টকা। মাইসূৰত ৰাহুল গান্ধীয়ে আজি আনুষ্ঠানিকভাৱে মুকলি কৰিছে এই গৃহলক্ষ্মী আঁচনিখন। লগতে 5টা প্ৰতিশ্ৰুতিৰ ভিতৰতে এতিয়া গৃহলক্ষ্মী আঁচনি আছিলে এটা অন্যতম আঁচনি। চলিত বিত্তীয় বৰ্ষত এই আঁচনিৰ বাবে চৰকাৰে মুকলি কৰি দিছে 17,500 কোটি টকাৰ এটা ধনৰাশি। মহিলাসকলক আৰ্থিকভাৱে সবল কৰাৰ লক্ষ্যৰে এই পদক্ষেপ গ্ৰহণ কৰিছে কংগ্ৰেছ চৰকাৰে। নিৰ্বাচনী সভাত ৰাহুল গান্ধীয়ে দিয়া প্ৰতিশ্ৰুতি এতিয়া পালন কৰিছে কংগ্ৰেছ চৰকাৰে। ই এটা ভাল খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত দাম কমিছে ৰন্ধন গেছৰ। হয়, আপুনি ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ মোদী কেবিনেটৰ এক ডাঙৰ সিদ্ধান্ত, এটা ভাল খবৰ। মূল্যবৃদ্ধিৰ মাজতেই ৰাইজলৈ এটা বৃহৎ সকাহ আগবঢ়াইছে, কিয়নো এতিয়া হ্ৰাস পালে ৰন্ধন গেছৰ মূল্য। ঘৰুৱা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ দুয়োটাৰে মূল্য এতিয়া হ্ৰাস পাইছে। ঘৰুৱা চিলিণ্ডাৰত 200 টকা পৰ্যন্ত হ্ৰাস পাইছে আৰু বাণিজ্যিক চিলিণ্ডাৰত 100 টকা পৰ্যন্ত হ্ৰাস পাইছে। উজ্বলা যোজনাৰ হিতাধিকাৰীসকলৰ বাবেহে এই বিশেষ সুবিধা আগবঢ়াইছে মোদী চৰকাৰে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ, কিয়নো এই মুহূৰ্তত জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। হয়, এই মুহূৰ্তত জনাইছোঁ জুবিন গাৰ্গৰ বিৰুদ্ধে এজাহাৰ দাখিল হৈছে। AJP মৰিগাঁও জিলা সমিতিয়ে দাখিল কৰে এজাহাৰ। মৰিগাঁও সদৰ থানাত এজাহাৰ দাখিল কৰে জিলা সমিতিখনে। জুবিন গাৰ্গৰ অধপতনে গোটেই শিল্পী সমাজক অপমানিত কৰিছে, এনে মন্তব্য। নিযুক্তি কেলেংকাৰীক তল পেলাবলৈ জুবিন গাৰ্গক ব্যৱহাৰ কৰিছে চৰকাৰখনে। জুবিন গাৰ্গক ৰাজনৈতিক দলৰ বহতীয়া হৈ কাম নকৰিবলৈ সকিয়নি পৰা।
এই সকিয়নি প্ৰদান কৰে মৰিগাঁও জিলাৰ অজাপৰ সভাপতি জয়ন্ত কুমাৰ ডেকাই। এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কিয়নো এতিয়াৰে পৰা প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকলে সম্পূৰ্ণ বিনামূলীয়াকৈ লাভ কৰিব পুৱাৰ আহাৰ। হয়, আপোনালোকে একেবাৰে ঠিকেই শুনিছে, সকলো প্ৰাথমিক বিদ্যালয়ত এতিয়াৰ পৰা বিনামূলীয়াকৈ পুৱাৰ আহাৰ প্ৰদান কৰাৰ এক পৰিকল্পনা গ্ৰহণ কৰিছে। অৰ্থনৈতিকভাৱে বঞ্চিত শিক্ষাৰ্থীসকলক উৎসাহিত কৰিবলৈ এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। চৰকাৰে প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকলক বিনামূলীয়া পুষ্টিকৰ পুৱাৰ আহাৰ প্ৰদান কৰিবলৈ আগবাঢ়িছে। তামিলনাডু চৰকাৰে গ্ৰহণ কৰিছে এই বিশেষ সিদ্ধান্ত, কিয়নো এই মুহূৰ্তত এডাল দুডাল নহয় 29ডালকৈ ভয়ংকৰ বিষাক্তযুক্ত খেতি সাপৰ লগত থাকে এটা পৰিয়াল। এই মুহূৰ্তৰ এক চাঞ্চল্যকৰ, এক ভয়ংকৰ খবৰ। এডাল দুডাল নহয় 29ডালকৈ বিষাক্ত ফেটি সাপৰ সৈতে সংস্থাপন কৰে এটা পৰিয়ালে। সংস্থাপন নহয়, সহৱস্থান কৰে এটা পৰিয়ালে। মৰিয়নীৰ শংকৰ বনিয়া নামৰ লোকজনৰ বাসগৃহতেই এই শিহৰণকাৰী ঘটনা সংঘটিত হৈছে। মৰিয়নীৰ হাতীজুৰি চাহ বাগিচাৰ বাসিন্দা শংকৰ বনিয়া নামৰ লোকজন। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, কিয়নো এই মুহূৰ্তত আপোনালৈ বিজেপি চৰকাৰৰ এটা উপহাৰ আহি পৰিছে। কিয়নো এই মুহূৰ্তত চৰকাৰী চাউল লাভৰ পৰা বঞ্চিত হ'ব শ শ হিতাধিকাৰী। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, এতিয়া চৰকাৰী চাউলৰ পৰা বঞ্চিত হ'ব শ শ হিতাধিকাৰী। নাজল নাথল অৱস্থা গোলাঘাটৰ মৰঙীৰ 63খনকৈ দোকান। অনিৰ্দিষ্ট কালৰ বাবে চাউল যোগান নধৰাৰ দাবীতেই সমবায় এজেণ্টৰ, মৰঙী চাহ মজদুৰ সমবায় সমিতি লিমিটেডৰ অধীনতেই এই দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰা হৈছে। সমবায়ৰ পৰা দিয়া চাউলৰ বেগত কম চাউল থকাৰ এক গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছিলে। 2016 চনৰ পৰা পাৰিশ্ৰমিকৰ পৰাও বঞ্চিত হোৱাৰ অভিযোগ দিয়া আছে। পৰিবহণ ব্যয়ো আজি পৰ্যন্ত নোপোৱাৰ অভিযোগ সমবায় এজেণ্টৰ। কিয়নো এই মুহূৰ্তত মুছলমান নিবনুৱা যুৱক যুৱতীলৈ এটা ভাল খবৰ, এটা অতিকৈ ভাল খবৰ আহি পৰিছে। হয়, আপুনি ঠিকেই শুনিছে, অৱশেষত মুছলমানৰ বাবে আহি পৰিলে এটা ভাল খবৰ। এতিয়াৰে পৰা মুছলমান নিবনুৱাসকলে লাভ কৰিব সাহাৰ্য। 5 লাখ টকাকৈ আগবঢ়াইছে এটা বৃহৎ পৰিমাণৰ ধনৰাশি। মুছলমান যুৱকৰ সংস্থাপনৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এতিয়াৰে পৰা গাঁও হ'ব নগৰ। চহৰৰ বিত্তীয় সংকট দূৰ কৰাৰ এটা নতুন কৌশল। এই মুহূৰ্তত জনাইছো বিত্তীয় সংকট জোৰা মাৰিবলৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এক নতুন কৌশল। নগৰত বাস কৰা লোকসকলে ল'ব লাগিব এতিয়াৰে পৰা অত্যাধিক বোজা। 19খন জিলাৰ বহুকেইটা অঞ্চলক গাঁৱৰ পৰা নগৰ কৰাৰ প্ৰস্তাৱ দিছে। আজি আমাৰ পৰৱৰ্তী খবৰটিও এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত এগৰাকী মহিলাই গাখীৰৰ বাকী বিচাৰি গৈ মাৰ খালে। এই মুহূৰ্তত জনাইছো এটা ভয়ংকৰ, এটা চাঞ্চল্যকৰ খবৰ। গাখীৰৰ বাকী খুজিবলৈ যোৱাৰ বাবে মহিলাক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে। হাজোৰ দামপুৰত ৰাজপথত মাজনী বিবি নামৰ মহিলাগৰাকী